हेलो नमस्कार আজি নতুনকৈ এটা কেমেৰা লৈ আনিলো আনবক্সিং কৰিবলৈ আপোনালোকৰ মাজলৈ নতুনকৈ আনিছো কেমেৰা কম ৰেটত বাজেট কমত কেমেৰা ভাল Canon 3000D অসমীয়াত গলে 3000D আৰু ইয়াত লগত এখন লেন্স ফ্ৰী দিছে 18-55 কিট লেন্স সৰু কিট লেন্স এটো কেমেৰা এখন সৰু লেন্স খন এটো কেমেৰা আৰু ইয়াৰ ডিটেইলছ দেখাছোন 2 বছৰ ওয়াৰেন্টি দিছে এটো OnePlus 2A ওয়াৰেন্টি আৰু ইয়াৰ লগত 16GB এখন কাৰ্ড দিছে আৰু ইয়াৰ 18 মেগাপিক্সেল কেমেৰা এটো আৰু IS 6400 মানে 6400 আৰু ভিডিওটো হল 640 সমান US মুভি ফুল HD ৰেকৰ্ডিং হ'ব আৰু এয়া 3.0 আপ টু ডেট আৰু লগত ওয়াইফাই দিছে অপচন আৰু এফালে ডিটেইলছ খিনি দিছে ব্লক এড্ৰেছ খিনি কোপা আহিছে এখিনি আপোনালোকে পঢ়ি লব ষ্টপ কৰি এয়া মিনিমাম প্ৰাইসটো হল আপোনাৰ 29000 আছে কিন্তু আপোনালোকে 20000 22000 24000 ভিতৰত পাই যাব অফাৰ চলি থাকিলে লব পাৰে কমতো আহি যায় কম বাজেটত কেমেৰা লবলৈ ভাল হৈছে কিন্তু লেন্স এক্সট্ৰা লব লাগিব এটো আপোনালোকক জনাইছো তাকে চাই যাওক তাকে আগতে চাই যাওক ভিডিওটো আনবক্সিং কৰিছো এয়া আপোনালোকক খুলি দেখাইছো আগতে অলপ খোলা হৈছিল এতিয়া আপোনালোকক খুলি দেখাইছো এয়া দুখন মেনুৱেল আছে এখন ওয়াৰেন্টি কাৰ্ড দিছে আইমিয়া নাম্বাৰ ব্লক 2 বছৰ ওয়াৰেন্টি আৰু ইয়াৰ যেটো ফিউচাৰটো যেটো ফটো ক্লিয়াৰ অপচন কৰে এটো এই সিস্টেমটো দিছে এটো আৰু এখন কাৰ্ড দিছে লগত মেনুৱেল কাৰ্ড Canon 2 বছৰ ওয়াৰেন্টি পাব লব আপুনি মোটামুটি মানুহে কয় ফটো মাৰিবলৈ নিকনৰ ভাল বুলি নিকনৰ লব পায় আপোনাৰ যি মন যায় তাক লব কিন্তু কম বাজেটত লম বুলি ভাবিলে এটো লব পাৰে আৰু এটো মেইন কেমেৰাটো এডাল লগত ফিটাৰ দিছে ফিটাৰডাল লগত ফ্ৰী দিছে আৰু লগত একো নাই দিয়া এখন ফ্লিপকাৰ্টৰ পৰা আনা এখন মই ফ্লিপকাৰ্টৰ পৰা আনিছিলো এখন ডিটেইলছটো দেখিছে আপোনাৰ কেমেৰাটো অকল হুন্ডা কেমেৰাৰ দাম 20000 টকা পইছে কিট লেন্স খনৰ দাম পইছে 4000 টোটাল 24000 হৈছে আৰু লগত এক্সট্ৰা মই জুম লেন্স এখন আনিছো এখন আনবক্সিং কৰি থোৱা আছে আপোনালোকক দেখাম ভিডিওটো চাব এখন আপোনাৰ 9000 10000 টকা ভিতৰত পাই গৈছো মুঠতে টোটাল আপোনাৰ 34000 ত এটা কেমেৰা টোটালি পাই গৈছো কম বাজেটতো লব পায় আপোনালোকৰ কথা তাকে এখন লেন্স এটো মেইন কেমেৰাটো দেখিছে ইয়াত লিখা আছে 3000D US Canon এখন লেন্স লগোৱা ইয়াত সুইচটা দিছে এখন লেন্স লগোৱা আৰু ফটো মাৰিবলৈ হলে এটো ফটো মাৰে এটো মই কেমেৰাৰ এক্সট্ৰা সুইচ নিদিয়া অফ অন টো হল আপোনাৰ এটো অফ দেখিছে উপলে কৰি দিলে অন হৈ যাব আৰু বগা ফুটটো পুনে পুনে দিলে এটো অফ হৈ থাকিব উপলে কৰিলে অন হ'ব ভিডিও কৰিবলৈ হলে এই লাষ্টৰ বটনটো লৈ যাব লাগিব কম পাইছে টোটালি স্ক্ৰিন সাইজটো দিছে কোৱালিটি ইমান খাস নহয় স্ক্ৰিন সাইজটো চাবলৈ মোটামুটি ঠিকই আছে আৰু লগতে ব্লক এটো ডিসপ্লে দিছে এটো ডিলিট অপচন ভিডিও ৰেকৰ্ডিং কৰিবলৈ হলে এটো সুইচটো দিব পাৰে আৰু এইবিলাক মেনুৱেল এখন দিছে মেনুৱেল অপচন সব আপোনাৰ তালৈকে চাই এটো চকুত চাই মোৱাটো ডিসপ্লে চাই মাৰিবলৈ হলে এটো টিপি লব লাগিব আৰু এই ফ্লাশটো যে অটো ফ্লাশ নাই দিয়া আপোনালোকে এটো ফ্লাশটো নিজে দাঙি লব লাগিব এটা অপচনটা দিয়ে এটো দাঙি লব লাগিব এতিয়া আপোনালোকে ৰাতি ফ্লাশ মাৰিব লাগিব এটো অটো ফ্লাশ নহয় এটো মেনুৱেল ফ্লাশ তাকে আৰু এটো আপোনাৰ অন অফ টো গম পালে এই ওপৰ ফালে আছে অন অফ টো
এই ফুটটো দেখিছে, এই ফুটটো পোনে পোনে অফ হ'ব, ওপৰলে কৰি দিলে অন হৈ যাব। আৰু এইটো পিকচাৰটো দেখিলে, আৰু ফটো চাই পিনি ডিছপ্লেত চাই মাৰো বুলি ক'লে এইটো টিপি দিব, সেইটো ওলাই যাব স্ক্ৰীন। আৰু জুম বোল আছে, এইবিলাক দেখিছেনে ধৰিব নোৱাৰিব। তাকে এইটো আপোনাক ভিডিঅ'টো বনালোঁ, চাব। আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব।